Nah, sudah lucu nih. Ah, itu abu itu bangun lawan. Kami di sini. Thanks for making a cup. Oh, now it's time. Got all this. এইটো কি কৈছে বগজা একে মাছ যায় এইটো আমি কেতিয়াও দেখা নাই এবাৰ ফার্স্ট টাইম আমি ঘৰত নাও দি গৈ আছো ইমান ডাঙৰ অফিচাৰ পুলিচ সবে নাও দি পাৰ হৈ আছে অলপ জগা কাৰণে খালি দুটা সৰু সৰু মাজত দলং কেইটা পানীয়ে উঠাই লৈ গৈছে কাৰণে এনেকুৱা নাও দি মেইন ৰাস্তাত নাও দি এনেকুৱা পাৰ হ'ব লগা হৈ আছে আমাৰ কপিলী দলংখনৰ ওচৰত নতুন ব্ৰিজটো বনাইছে এইটো অৱস্থা নাই আৰু পানীয়ে ঘৰত গ'লোঁ গৈ আধা ঘণ্টামান বহি ভাত খাই পটাপট ওলাই আহিছোঁ নহ'লে ইয়াত নাও নাপাম কাৰণে সোনকালে ওলাই আহিলোঁ আৰু কালি ৰাতিপুৱা সোনকালে ডিমাপুৰ যাব লাগিব তো নাৱত উঠিলোঁ আমি এতিয়া উঠি পেলাই গৈ আছোঁ তাতে গৈ ৰাতিটো থাকি ৰাতিপুৱা সোনকালে ওলাই যাওঁ নেক্সট দিনা ৰাতিপুৱা আমি 8টা বজাতে ওলাই আহিলোঁ চাহ খাই ওলাই আহিছোঁ বহুত দূৰ ৰাস্তা আহিলোঁ আধা ৰাস্তাই আহি গ'লোঁ আহি পেলাই ইয়াত অলপ মানে পানী ঝৰ্ণা নিচিনা আছে নাফিছে সদায় নামিব খোজে আজি তাৰপিছত চাই আকৌ কৈছে নামিছে দুয়োটাই দুয়োটাই পূৰা পানী খুলি আছে দুই ৰাতি তাতে থাকিলোঁ টোপনি নাই চকুবিলাক ফুলি আছে পূৰা মই গম পাই দেখিলে গম পোৱা যায় চকুবিলাক পূৰা ফুলা গোটেই ৰাতি লাইন নাথাকে আৰু ইমান গৰম বাপৰে কম আৰু ইমান স্পীড পানীত ইমান চাউণ্ড ভালো লাগিছে দুপৰীয়া ঠাণ্ডা ঠাণ্ডা খায়